boy, paneer, aji, mai, si, puni, badabu, bada, yabu. নমস্কাৰ চন্দনা ক্ৰিয়েটিভিটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাম চিলি পনীৰ। তাৰ বাবে মই লৈছোঁ এয়া পনীৰ লৈছোঁ, এচামুচ ডাঙৰ চামুচেৰে চচ লৈছোঁ, এচামুচ ভিনেগাৰ লৈছোঁ, এচামুচ চয়া চচ লৈছোঁ, এয়া এচামুচ কৰ্ণফ্ল'ৰ লৈছোঁ, এয়া মিডিয়াম চাইজৰ দুটা বিলাহী লৈছোঁ, সৰু সৰুকৈ কাটি লৈছোঁ, এয়া আদাৰ পেষ্ট লৈছোঁ, এয়া নহৰু পেষ্ট লৈছোঁ, এয়া চিলি লৈছোঁ, সৰু সৰুকৈ কাটি লৈছোঁ, অকণমান পানী লৈছোঁ, কৰ্ণফ্ল'ৰখিনি পানীৰে অকণমান তিয়াই থৈ দিম। এয়া মছলা লৈছোঁ, জলকীয়াৰ গুড়ি লৈছোঁ এচামুচ, এয়া ধনিয়াৰ গুড়ি লৈছোঁ, হালধি লৈছোঁ আধা চামুচ, জিৰাৰ গুড়ি লৈছোঁ, এয়া অকণমান গৰম মছলা লৈছোঁ, এয়া নিমখ লৈছোঁ, নিমখটো আপোনালোকে সোৱাদ অনুযায়ী দিব। এটা কেঁচা জলকীয়া লৈছোঁ, দুফাল কৰি লৈছোঁ, আৰু দুটা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ, অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। তো মই প্ৰথমতে পানখন গৰম হ'বলৈ দিম। এয়া পানখন গৰম হৈছে, তেল দি ল'লোঁ। প্ৰথমে পনীৰখিনি ফ্ৰাই কৰি ল'ম। পনীৰখিনি ফ্ৰাই হৈ গৈছে, এতিয়া নমাই থ'ম। পনীৰখিনি নমাই থোৱাৰ পিছত এতিয়া পানখন আকৌ গৰম হ'বলৈ দিছোঁ। ডাঙৰকৈ কাটি লোৱা পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি কেঁচা কেঁচা ভাৱটো নোযোৱালৈকে ভাজি থাকিব। এতিয়া কাটি থোৱা বিলাহীখিনি দি ল'ম। এয়া সৰু সৰুকৈ কাটি লোৱা কেপচিকামখিনিও দি ল'লোঁ। এতিয়া আটাইখিনি মছলা দি ল'ম। চচখিনি দি ল'ম। এতিয়া চয়া চচখিনি দি দিলোঁ। আদাৰ পেষ্টটো দি দিলোঁ, নহৰুৰ পেষ্টটো দিলোঁ, জুইটো অলপ কমাই ল'ব, নহ'লে জ্বলি যাব। এতিয়া এচামুচ ভিনেগাৰ লৈছিলোঁ, সেইখিনিও দি দিলোঁ।
প্ৰায় 10 মিনিট সময় ভাজি থাকিব। এতিয়া এই কৰ্ণফ্ল'ৰখিনি দি ল'ম। দুবাৰমান লৰাই চৰাই অকণমান পানী দি দিম। এতিয়া ফ্ৰাই কৰি থোৱা পনীৰখিনি দি দিলোঁ। আৰু অকণমান পানী দি দিলোঁ। 5 মিনিট সময় উতলিবলৈ দিব। জুইটো বেছিকৈ দি দিব। এয়া হৈ গ'ল চিলি পনীৰ। তো এতিয়া জুইটো নমাই থলোঁ, বেলেগ বাচনত নমাই থলোঁ। বহুত টেষ্টি লাগে খাবলৈ। আপোনালোকে ঘৰত ট্ৰাই কৰি চাব। তো এয়াই আছিল চিলি পনীৰ বনোৱা পদ্ধতি। তো ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক এটা কৰি দিব, কমেণ্ট কৰি জনাব, ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব।